দেৱঋষি সমিধান পাই আনন্দ মনেৰে গুচি গ'ল দেৱগণ নিজ কৰ্তব্যৰ ক্ষেত্ৰত। কিন্তু মনত মোৰ লাগিছে সংশয়, দেৱঋষি সঁচাকৈ দিব লাগিব নেকি সতীয়ে প্ৰাণ আহুতি সেই যজ্ঞত? শুনা দেৱঋষি, বিচিত্ৰ বিশ্ব সহস্ৰ নতুনত্ব সৃষ্টিৰ বাবে ধ্বংসৰো হয় প্ৰয়োজন। হৌৱা হৌৱা চোৱা দেৱঋষি শূন্য মাৰ্গলৈ। জয় তাৰকাসুৰ! জয় তাৰকাসুৰ! জয় তাৰকাসুৰ! শুনা শুনা দেৱঋষি, প্ৰভু প্ৰবল প্ৰতাপী তাৰকাসুৰে সসৈন্যে স্বৰ্গপুৰী কৰিব আক্ৰমণ। কাঢ়ি ল'ব তাৰকে স্বৰ্গৰ ৰাজ সিংহাসন। নাৰায়ণ বনে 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 ছদ্মবেশে দেৱতাই ফুৰিব অনাই বনাই। বুজিলোঁ, দুৰ্দান্ত তাৰকাসুৰক বধিব পৰা শক্তি দেৱ সমাজৰ কাৰোৱে নাই। কিন্তু হে জনাৰ্দ, দেৱঋষি দক্ষৰ মহাযজ্ঞ আৰু তাৰকাসুৰৰ মাজত কি সম্বন্ধ আছে? শুনা দেৱঋষি, কোৱা। শুনা প্ৰিয়, প্ৰবল প্ৰতাপী বিশ্বত্ৰাসী তাৰকাসুৰক বধিবৰ বাবে এতিয়াও জন্ম হোৱা নাই দেৱসেনাপতি। শিৱৰ ঔৰসত পুত্ৰ জন্মিব যেতিয়া, তেতিয়াই তাৰকৰ মিলিব মৰণ। নাৰায়ণ, কিন্তু দেৱঋষি কিন্তু কি? এই জন্মত গৰ্ভধাৰণ নকৰে সতীয়ে। হৰ গৌৰীৰ মিলিব যেতিয়া অপূৰ্ব মিলন, তেতিয়াই জন্ম হ'ব কাৰ্তিক কুমাৰৰ তাৰকক বধিবৰ হেতু। নাৰায়ণে নাৰায়ণ। গতিকে শুনা দেৱঋষি, কোৱা। অতিকে প্ৰয়োজন দক্ষৰ দুহিতা সতীৰ দেশ বিসৰ্জন। নাৰায়ণে নাৰায়ণে নাৰায়ণ। বুজিলোঁ নাই আৰু মনতো সংশয়। ইচ্ছাময় তুমি ভগৱান, তোমাৰ ইচ্ছাই নিশ্চয় হ'ব। বাৰু দয়াময়, দেৱঋষি পৰশ্য উভয়ৰে চৰণে সেৱা জনাই আমিও যাওঁ দক্ষৰ যজ্ঞলৈ। নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি, তোমাৰ চৰণে প্ৰভু সহস্ৰবি নদী। নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি, তোমাৰ চৰণে প্ৰভু সহস্ৰবি নদী। তুমি ব্ৰহ্মা, তুমি বিষ্ণু, তুমি মহেশ্বৰ, চৰাচৰ জগতৰ তুমি সেই ঈশ্বৰ। নাৰায়ণ নিৰঞ্জন নিৰাকাৰ হৰি, তোমাৰ চৰণে প্ৰভু সহস্ৰবি নদী। তোমাৰ চৰণে প্ৰভু সহস্ৰবি নদী। নাৰায়ণ। বলা প্ৰিয়, আমিও নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ। বলক প্রভু।